আগুৱাই নিয়া অসমৰ সমাজ জীৱনত সকলো শ্ৰেণীৰ ৰাইজে যাতে মৰ্যাদা সহকাৰে জীৱন নিৰ্বাহ কৰিব পাৰে আৰু অসমৰ মানচিত্ৰত বহবাস কৰা বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ 33খন জিলাৰ বিভিন্ন জাতি জনগোষ্ঠী ভাষাভাষী ধৰ্মাৱলী লোকে একতাৰ ভাৱনাৰে আন্তৰিকতাৰে মৰম চেনেহৰ মাজেদি শক্তিশালী সমন্বয় হেতু বোৱাবৰ নিমিত্তে প্ৰয়াস কৰে সেই সংকল্প আমি ল'ব লাগিব আৰু সেই সংকল্প যাত্ৰাত অৱতীৰ্ণ হ'বৰ বাবে এই মহিলা সমাৰোহ আয়োজন কৰা হৈছে আমি বিশ্বাস কৰোঁ শিক্ষাৰ যোগেদি আমি শক্তিশালী হ'ব লাগিব শিক্ষা থাকিলেহে জ্ঞান থাকিব আৰু জ্ঞানৰ যোগেদিহে আমি প্ৰত্যেকে একোগৰাকী শক্তিশালী নাগৰিক হিচাপে বিভিন্ন কৰ্মপথাৰত প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হ'ম এই আইসকল আপোনালোকে কি ঘৰখন সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণ কৰে সেই আইসকল মোৰ আপোনালোকলৈ আই বুলি কোৱাৰ লগে মোৰ আইজনীলৈ মনত পৰিছে গতিকে সেইজনী আয়ে মোক ডাঙৰ দীঘল কৰিলে নীতি শিক্ষা দিলে আৰু সেইজনী আয়ে দিয়া অনুপ্ৰেৰণা আধ্যাত্মিক শিক্ষাৰে শিক্ষিত হৈ আজি মই অসমৰ ৰাইজক সেৱা কৰাৰ এটি সুযোগ লাভ কৰিছোঁ গতিকে সেইজনী আয়লৈ কৌতি কৰিব না আমি ইয়াত উপস্থিত থকা প্ৰত্যেকগৰাকী কোনোবা আয়ৰ সন্তান আজি কনকলতা মহিলা সবলীকৰণ এই কাৰ্যসূচী কিয় লোৱা হৈছে অসমৰ যাতে প্ৰতিগৰাকী মহিলা আয় যাতে উপাৰ্জনৰ ক্ষেত্ৰত স্বাৱলম্বী হয় কাৰণ এখন ঘৰত উপাৰ্জন অৰ্থাৎ টকা পইচা থাকিলেহে সেইখন ঘৰে বিভিন্ন কাৰ্যসূচীত পৰিয়ালটোক আগুৱাই নিয়াৰ বাবে বলিষ্ঠ পদক্ষেপ ল'ব পাৰে ঘৰৰ প্ৰধান লাইট থকা সদৃশ মাতৃ যদি শক্তিশালী হয় মাতৃ যদি উপাৰ্জনক্ষম হয় তেতিয়াহ'লে পুত্ৰ কন্যাও নিশ্চিন্ত মানে অধ্যয়নত লগ্ন হ'ব পাৰিব আৰু সেই পৰিয়ালটোৱে জীৱন যাত্ৰাত সফলতা অৰ্জন কৰিব পাৰিব গতিকে সেই লক্ষ্যৰে আমি অসমৰ প্ৰতিগৰাকী মহিলা আয়ক আমি এই ক্ষেত্ৰত সবল কৰি তোলাৰ বাবে এই কনকলতাৰ দৰে মহৎ আঁচনি আপোনালোকৰ হাতত অৰ্পণ কৰিছোঁ সেই ফ্ৰান্সদা ৰাইজ এইখন চৰকাৰ আপোনালোকে গঠন কৰিছে এইখন চৰকাৰ আপোনালোকৰ শদিয়াৰ পৰা ধুবুৰীলৈকে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে গঢ় দিয়ে এইখন চৰকাৰ ৰাজ্য চৰকাৰ ৰাইজ মুক্ত মনে আপোনালোকে ওলাই আহক মুক্ত মনে কঠোৰ পৰিশ্ৰমৰ যাত্ৰাত অৱতীৰ্ণ হওক আৰু এইখন অসমে হ'ব ভাৰতবৰ্ষৰ সৰ্বশ্ৰেষ্ঠ ৰাজ্য অসম আপোনালোকে আগন্তুক দিনত অসমৰ ভৱিষ্যত নিৰ্মাণ কৰাৰ নিমিত্তে উঠি অহা ল'ৰা ছোৱালীবিলাকক ছাত্ৰ ছাত্ৰীসকলক আপোনালোকে উদগনি দিব লাগিব ভাল কাম কৰাৰ বাবে ভাল চিন্তা কৰাৰ বাবে আৰু ভাল পৰিৱেশ নিৰ্মাণ কৰাৰ বাবে প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কথা ভাৰতবৰ্ষৰ গ্ৰাম্য অঞ্চলৰ ৰাইজৰ কথা আন্তৰিকতাৰে উপলব্ধি কৰি গ্ৰাম্য অঞ্চলৰ যাতায়াত ব্যৱস্থা সুচল কৰিবৰ বাবে প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা আঁচনি আৰম্ভ কৰিছোঁ স্বজন ধাৰা আঁচনি আৰম্ভ কৰিছোঁ গ্ৰাম্য অঞ্চলৰ বৈদ্যুতিকৰণৰ কাম তেখেতে আৰম্ভ কৰিছে আমি সংখ্যালঘু সংখ্যাগুৰু সকলোকে সমদৃষ্টি ৰাখি পৰম শ্ৰদ্ধাৰ প্ৰধানমন্ত্ৰী আদৰ্শৰে সবকা সাথ সবকা বিকাশ সেই দৃষ্টিভংগীৰে আমি অসমৰ প্ৰতি জাতি জনগোষ্ঠীক মৰ্যাদা সহকাৰে আগবাঢ়ি অহাৰ জীয়াই থকাৰ সুযোগ প্ৰদান কৰিছোঁ গতিকে আজি এই শুভখনত মই বিশ্বাস ৰাখিছোঁ পৰম শ্ৰদ্ধাৰ আত্মসহায়ক গোটত জড়িত মহিলা আইসকলে যি পইচা চৰকাৰৰ পৰা পাইছে সেই পইচাৰে আপোনালোকে আগন্তুক দিনত উচিতভাৱে ইয়াক ব্যৱহাৰ কৰি বিভিন্ন আঁচনি ব্যৱহাৰ কৰি আপোনালোকে যিবিলাক এই পইচা ব্যৱহাৰ কৰিবৰ কাৰণে সিদ্ধান্ত ল'ব ক'ত কেনেধৰণে ব্যৱহাৰ কৰিব কিন্তু আপোনালোকে লক্ষ্য ৰাখিব লাগিব 25,000 ঠাইত যাতে আকৌ আপোনালোকে উপাৰ্জন 50,000লৈকে বৃদ্ধি কৰিব পাৰে আৰু যি আত্মসহায়ক গোটেই এই ক্ষেত্ৰত দৃঢ়তাৰে কাম কৰিব তেখেতসকলক আমি 5,00,000 টকালৈকে সহযোগিতা আগবঢ়োৱাৰ সিদ্ধান্ত লৈছোঁ আৰু মই যোৱা যোগামুখৰ সভাত এটি ঘোষণা কৰিছিলোঁ আজিৰ তাৰিখত আমি 1,24,000 দিছোঁ কিন্তু আৰু কিছুমাহৰ পাছত আমি আৰু 1,00,000 আত্মসহায়ক গোটত আমি এনেধৰণে আৰ্থিক সাহাৰ্য দিওঁ কিন্তু কোনোৱে নোপোৱাকৈ নাথাকে আমি যাতে এমূৰ দাঙি ক'ব পাৰোঁ আটাইতকৈ যদি শক্তিশালী কৰ্মদক্ষতা থকা ক'ৰবাত যদি আত্মসহায়ক গোট আছে সেইখন অসম পাৰিবনে সেই কথা প্ৰতিষ্ঠা কৰিব পাৰিবনে
পারিব লাগিব এইখন অতি স্বাধীনীৰ দেশ অতি জয়মতীৰ দেশ মূলা গাভৰুৰ দেশ আমাক লতা বৰুৱাৰ দেশ এইখন দেশত কোনো মহিলা দুৰ্বল নহয় সকলো মহিলা সবল দৃঢ়তা একাগ্ৰতা যোগ্যতা এই শক্তি আপোনালোকৰ মাজত মজুত আছে কেৱল কৰ্মপথাৰত আপোনালোকে প্ৰয়োগ কৰি এই কথা প্ৰমাণ কৰক সেইবাবে অসম চৰকাৰৰ তৰফৰ পৰা এই কথা আমি আন্তৰিকতাৰে ঘোষণা কৰিছোঁ যে আগন্তুক দিনত অসমৰ বুকুত যিকেইটা আত্মসহায়ক গোটে সফলতাৰ চানেকি বহন কৰিব উল্লেখযোগ্য সফলতা প্ৰদান কৰিবলৈ সক্ষম হ'ব তেখেতসকলক প্ৰথম পুৰস্কাৰ 5,00,000 টকা দ্বিতীয় পুৰস্কাৰ 3,00,000 টকা আৰু তৃতীয় পুৰস্কাৰ 2,00,000 টকা যোৱা দুটা বছৰ আমি 45,000 বিভিন্ন বিভাগত শিক্ষা স্বাস্থ্য গৃহ ছেক্ৰেটেৰিয়েট বিভিন্ন বিভাগত নিযুক্তি দিলোঁ 45,000 কোনো এজন ব্যক্তি আপোনালোকে বিচাৰি উলিয়াব নোৱাৰে যি নেকি কোনোবা বিষয়া কৰ্মচাৰী বা মন্ত্ৰী বা মুখ্যমন্ত্ৰীক খাতিৰ দিব লগা হৈছে যোগ্যতাৰ ভিত্তিত চাকৰি পাইছে গতিকে সেই পৰিৱেশ ঘূৰি আহিছে আমাৰ লক্ষ্য অসমৰ বুকুত যিজন আটাইতকৈ দৰিদ্ৰ ব্যক্তি তেখেতকো আমি মৰ্যাদা সহকাৰে জীয়াই থকা পৰিৱেশ দিয়া আৰু উন্নয়নৰ বাবে সুযোগ প্ৰদান দিব্যাংসকলৰ বাবে আজি ইয়াৰ পূৰ্বতে কোনোৱে ভবা নাছিল আজি সেই দিব্যাংসকলৰ বাবে আজি বিভিন্ন ধৰণৰ আঁচনি ৰাজ্য চৰকাৰৰ পৰা লোৱা হৈছে 4,50,000 দিব্যাংগক মাহে 1,000 টকাকৈ আৰ্থিক সহযোগিতা আগবঢ়োৱা হৈছে লক্ষ্য হৈছে যে সমাজৰ সকলো শ্ৰেণীক সবল কৰা সমাজৰ সকলো শ্ৰেণী সবল হ'লেহে সি শ্ৰমিক হওক খেতিয়ক হওক দৰিদ্ৰ ৰেখাৰ তলত থকা অৱস্থান কৰা পৰিয়ালেই হওক বা দৰিদ্ৰ সীমা ৰেখাৰ ওপৰত অৱস্থান কৰা পৰিয়ালেই হওক সকলো পৰিয়ালে যাতে সন্মান সহকাৰে জীয়াই থাকিব পাৰে আৰু সকলোৱে যাতে উন্নয়নৰ ক্ষেত্ৰত সুযোগ লাভ কৰিব পাৰে সেইবাবে এইখন চৰকাৰে দায়বদ্ধতাৰে কাম কৰি আহিছে এন আৰ চিক লৈ পেলাই বহু শক্তিয়ে নানা ধৰণৰ বিভ্ৰান্তি সৃষ্টি কৰিছে মানুহক ভয় খুৱাবলৈ চেষ্টা কৰিছে সস্তে ৰাজনীতিক মুনাফা আদায় কৰিবৰ বাবে ৰাইজ আমি চৰকাৰ হিচাপে কৈছোঁ আপোনালোকে কোনো কাৰণত চিন্তা নকৰিব এইখন চৰকাৰ থকালৈকে অসমৰ 3,30,00,000 মানুহৰ প্ৰতি দায়িত্ব নিষ্ঠাৰে পালন কৰি যাব কোনো মানুহ ইয়াত অকলৰীয়া নহয় কোনো মানুহ অকলৰীয়া নহয় অসমৰ বুকুত 65,00,000 65,00,000 পৰিয়াল আছে প্ৰতিটো পৰিয়ালৰ মৰ্যাদা প্ৰতিটো পৰিয়ালৰ নিৰাপত্তা প্ৰতিটো পৰিয়ালৰ উন্নয়নৰ দায়িত্ব এইখন চৰকাৰ গতিকে এইখন চৰকাৰ অসমৰ সকলো জাতি গোষ্ঠীৰ চৰকাৰ কোনোৱে ভয় খাব নালাগে কাৰোবাৰ অস্তিত্ব বিলুপ্তি ঘটিব বুলি কিয় ভয় খাব লাগে সকলোৰে অস্তিত্ব ৰক্ষা কৰাই দায়িত্ব আমাৰ গতিকে প্ৰম চৰাইজ আপোনালোকে কথাবিলাক কোনোবাই ক'লেও বিবেকৰ দ্বাৰা পৰিচালিত হৈ যুক্তি সহকাৰে বিশ্লেষণ কৰিব বিজ্ঞানৰ যুগত যুক্তিয়ে প্ৰাধান্য বিস্তাৰ কৰে বিজ্ঞানৰ যুগত বিবেকেই দেশক পৰিচালনা কৰিব লাগিব সমাজ পৰিচালনা কৰিব লাগিব তেতিয়া সমাজ লাভান্বিত হ'ব গতিকে আজি মই বিশ্বাস ৰাখিছোঁ এইখিনি কথা আপোনালোকে সকলোৱে আগন্তুক দিনত নিশ্চিতভাৱে মানি চলিব বুলি আশা ৰাখি পুনৰবাৰ মহিলাসকললৈ কৌটি কৌটি প্ৰণাম যাছোঁ আপোনালোকৰ নিশ্চিতভাৱে জীৱন সফল হ'ব আৰু সমাজখনক আপোনালোকে সকলো দিশতে শক্তিশালী কৰি তুলিব তাকেই কৈ মই বিভাগৰ মন্ত্ৰী আৰু বিষয়া কৰ্মচাৰী সকলোকে ধন্যবাদ জনাইছোঁ জিলা প্ৰশাসন আৰু যিমান সংখ্যকীয়া স্থানীয় বিধায়ক স্থানীয় সাংসদ সকলোৱে মিলি আজি আপোনালোকৰ সহযোগত এই কাম সফল ৰূপ দিলে তাৰ বাবে মই সকলোৰে ওচৰত শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাই মোৰ এটা কাম হ'ল নমস্কাৰ জয় হিন্দ